অ' বিয়নী, ছোৱালী ঘৰলৈ বহু দিনৰ মূৰতে আহিলোঁ দিয়ক। আপোনাৰ এতিয়া দেহাটো ঠিকেই আছে নহয়? অ' মাজতে যে ভৰিৰ বিষ এটা হৈছিলে, ভাল পাইছে চাগে? অ' ভৰিৰ বিষটো? এই বিয়নী, ভাল পাইছোঁ দিয়ক। এই মাজে মাজে আহে আৰু যায় বিষটো। তাকে, আমাৰ চাগে মাজনীয়ে আপোনাক বৰকৈ চোৱা চিতা কৰে নহয়। আমাৰ তাই বৰ সাদৰী, বুজিছেনে? গাঁৱৰ মানুহে এতিয়াও তাইৰ নাম মুখত লৈ থাকে। অহ হয় দিয়ক, হয় দিয়ক, তাই বৰ ভাল, তাই মোক বৰ আলপচন্দ ধৰে। এই মোক একেবাৰে টোপ এটাও পৰিবলৈ নিদিয়ে, বিধে বিধে যি ৰান্ধি খোৱাব। আপুনি থাকিব নহয় দুদিনমান, তেতিয়া আপুনিও গম পাব ছোৱালীয়ে কি ৰান্ধি খুৱায়। এহ নক'ব আৰু, বুজিছেনে? বৰ ধুনীয়া ৰান্ধে নহয়। আপুনি চাগে দুদিনমান থকাকৈ আহিছে নহয় জানো? এহ হয় হয়, জানো জানো, তাই বৰ ধুনীয়া ৰান্ধে বুলি জানো। জানো, চাওঁচোন বাৰু কেইদিন থাকিব পাৰোঁ। এহ আপোনাৰ ঘৰ মানে মোৰ ঘৰ নহয় জানো? অ' বিয়নী, আপুনি বাৰু অসমীয়া চিৰিয়েল কেইখন চাইনে? বৰ দুখ লগা হৈছে দেই, নেচায়ো নোৱাৰি নহয়। অ' চাওঁ চাওঁ, কিয় নেচাম? বা কি ধুনীয়া চিৰিয়েল বনাইছে! আমাৰ কিন্তু অসমীয়া জগতখন কিন্তু বহুতখিনি আগবঢ়া হ'ল দেই। মই চাওঁ, এখনো এৰি নিদিওঁ। আপুনি বাৰু কোনকেইখন চাই ভাল পায়, ৰেঙনি নে ৰং? অ' মই অ' মই গোটেইকেইখন চাওঁ নহয়। ইখনত এডভাৰটাইজ দিলে সিখন লগাওঁ, সিখনত এডভাৰটাইজ দিলে ইখন লগাওঁ। এই ৰেঙনি, কাজল, প্ৰিয়া, বেগম, জা, নিয়ৰৰ ফুল, এখনো বাদ নিদিওঁ। আপুনিও মোৰ নিচিনাই দিয়ক, ময়ো এখনো বাদ নিদিওঁ নহয়। এই ৰঙৰ আওশীৰ জোনাক, বান্ধোন, শাহু বোৱাৰী, দুটিমনৰ জোনাক, এই শাহু বোৱাৰীখন মই ইমান পচন্দ নকৰোঁ। এ বেয়াই দেখুৱাই, ভালচোন নেদেখুৱাই, খালি কাজিয়া শাহুৱেক আৰু বোৱাৰীয়েকৰ মাজত। এই মই ইমান ভাল নাপাওঁ চাই সেইখন। অ' ঠিক কৈছে বিয়নী, আপুনি কিন্তু নেচাব, বেলেগ কেইখন চালেও শাহু বোৱাৰীখন একেবাৰে নেচাব, বুজিছেনে? একেবাৰে ভাল নহয় সেইখন, নেচাব নেচাব, একেবাৰে নেচাব। তাকে হেও, এইখন যে কি আছিলে, আওশীৰ জোনাক, হয় দিয়ক, আওশীৰ জোনাকখনত যে ছোৱালীজনীক এনেহে নত্যাচাৰ, গোটেই ঘৰৰ মানুহখিনি মিলি নাপায় নাপায় নাপায়, এনেকুৱা কৰিবলৈ নাপায়। আৰু এই বান্ধোনখন কি হৈ আছে গম পাইছে নাই? পিছে একেবাৰে অৱস্থা শেষেই, খুৰীয়েকজনীক নাজল নাথল অৱস্থা কৰিছে, বৰ দুখ লগা হৈছে নহয়। নেপায় নেপায় অ' নেপায় নেপায় নেপায়, ইমান মানুহ বেয়া হ'বলৈ নেপায় নহয়, পাপে চুব, বুজিছে? পাপে চুব। অ' মা, কিমান আৰু কথা পাতি থাকা, আহা ভাত দিছোঁ নহয়। অ' মা, আপুনি আহক, ভাত দিছোঁ নহয়, খাই লওকহি। অ' হয় নেকি? এই বিয়নী, বলক বলক। এহ বিয়নী, হয় দিয়ক, বলক, ভাতকেইটা আমি খাই লওঁগৈ। এহ এইকেইদিন যেতিয়া আপুনি থাকিবই, পিছে পিৰাই কথা পাতি থাকিব পাৰিম, নে কি কয়? এনেই বুঢ়া বয়সত লগ এটা হ'লে ভালেই লাগে দিয়কচোন। বলক বলক বলক।